শিপাৰ ঘৰ। কিমান তললৈ নামিলে শিপাই ঢুকি পায় পানী, কিমান উশাহৰ বিনিময়ত শিপাই ল'ব পাৰে বৃক্ষৰ ভৰ, কিমান জলবিন্দুৰে শিপাই সাজু উলিয়াব পাৰে সেউজীয়াৰো ঘৰ। ফুলত নীল ভোমোৰা পৰে, বাখৰুৱা ৰ'দে জিলিকাই সুঘ্ৰাণ ফল, পাতৰ মাজত নীৰ সাজে সৰু সৰু চৰায়ে, এই একোটোৰে উমান নোপোৱা শিপাই কুৰুকি কুৰুকি সেমেকা মাতি আন্ধাৰৰ মাজেৰে নামি গৈ গছৰ বাবে বিচাৰে পাতালি জল, সেউজীয়াৰ বাবে টুকি লয় জীৱনৰ ৰস। বাৰী ব্ৰীব বতাহত গছহালে জালে ৰ'দ ছাঁয়েৰে জিৰ জিৰ কঁপে সুৱাগী পাত, উশাহবিহীন অন্ধকাৰেৰে শিপা গৈ থাকে তলৰ পৰা তললৈ, গছৰ বাবেই আন্ধাৰৰ মাজেৰে আৰু আন্ধাৰলৈ নামে শিপা, অথচ গছৰ লাৱনী মুখ কেতিয়াও নেদেখে শিপাই। গছ আৰু শিপাৰ এই অদ্ভুত কাহিনীটো আপুনিও কেতিয়াবা মন কৰিছেনে?